হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। মই চেনেলটো আপোনালোকক আজি এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ কাৰণে। সেইটো হৈছে ইউটিউবত কিছুমান ভিডিঅ' নিজে নিজে অট' প্লে হয়। এইটো দেখিছে নহয়, নিজে নিজে অট' প্লে হৈ গৈছে। ঠিক তেনেকৈ ইয়াতো নিজে প্লে হৈ গৈছে, দেখিছে। এইটো হ'লে কি হয়, আমাৰ ভিডিঅ'বিলাক অট' প্লে হৈ যোৱাৰ কাৰণে আমাৰ ডাটাবোৰ এনেই খৰচ হৈ যায়। আৰু এনেদৰে যদি ডাটাবোৰ ইয়াৰ পৰা গুচি যায় তেতিয়াহ'লে আমাৰ বহুত অসুবিধা হয়। গতিকে এই ডাটাটো, এই ভিডিঅ'টো অফ কৰিবলৈ কাৰণে কেনেকৈ আমি কৰিম, এটা মই ট্ৰিক্স আপোনালোকৰ ওচৰত লৈ আহিছোঁ। ট্ৰিক্স মানে কি, আৰু ছেটিংছ, আৰু ছেটিংছটো আপোনালোকে দেখুৱাই দিছোঁ আৰু আপোনালোকে নিজে কৰি ল'ব পাৰিব। প্ৰথম আপোনালোকে লাইব্ৰেৰীত আহিব। লাইব্ৰেৰীত ক্লিক কৰাৰ পিছত আপোনাৰ ওপৰত এই দেখিছে, তাত ক্লিক কৰিব নিজৰ চেনেলটোত। তাৰপৰা ইয়াত আপোনাৰ ছেটিংছ আছে, ছেটিংছত যাব। ছেটিংছত যোৱাৰ পিছত কি হ'ব, আপোনাৰ ধৰি লওক ইয়াত আপোনাৰ এটা এটা ছেটিংছ ওলাই থাকে, সেইটো হ'ল অট' প্লে। অট' প্লেটো হ'ল আপোনাৰ অট' প্লে নেক্সট ভিডিঅ', যিটো আমি ভিডিঅ'টো চাম আৰু নেক্সট ভিডিঅ'টো যাবলৈ কাৰণে এইটো ছেটিংছ থাকে। এইটো আপুনি অন কৰি থ'ব পাৰে, অন কৰি থ'ব পাৰে, নতুবা অফ কৰি থ'ব পাৰে। পৰাপক্ষত মই অফ কৰি ৰাখিছোঁ। এতিয়া এইটোত হ'ল, এইটোত অকল এটা ভিডিঅ' চাই থকাৰ পিছত নেক্সট ভিডিঅ'টো যাবলৈ কাৰণে ছেটিংছ, কিন্তু এইটো আমাৰ যিটো প্ৰব্লেম আছে সেইটো ছেটিংছ নহয়। এতিয়া আমি ইয়াৰ পৰা বেক যাব লাগিব। বেক যোৱাৰ পিছত আপুনি ইয়াত চাব, ওপৰতে জেনেৰেল আছে, জেনেৰেলত ক্লিক কৰিব। জেনেৰেলত ক্লিক কৰাৰ পিছত আপুনি ইয়াত 4 নম্বৰ অপশ্যনটো চাব, প্লেবেক ইন ফিডছ। ইয়াত চ'চ, ইয়াত আপোনালোকে ক্লিক কৰিব। ইয়াত ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত দিব অলৱেজ অন, ৱাইফাই অনলি আৰু অফ, এই তিনিটা অপশ্যন আছে। ইয়াত আপুনি কি কৰিব, অফ আহি পেলাই এইটো অ'কে কৰি দিব আৰু আপোনাৰ সেই ছেটিংছ নিজে চলি নিজে চলি যোৱা ভিডিঅ'টো বন্ধ হৈ যাব। এতিয়া দেখিছে, এতিয়া এইবিলাক তেনেকৈ প্লে হোৱা নাই। গতিকে এইটোৱে আছিল ছেটিংছটো। আৰু আপোনালোকক এটা প্ৰাৰ্থনা কৰিছোঁ যাতে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব আৰু লাইক শ্বেয়াৰ কৰিব। ধন্যবাদ। এইখিনি কৰি দিলে আমাৰ ভিডিঅ' বনাবলৈ মন যায় আৰু ভাল লাগে, কাৰণ মোৰ চেনেলটো নিশ্চয় নতুন আৰু এই ইমানটো অভিজ্ঞতা হোৱা নাই। গতিকে যিখিনি অভিজ্ঞতা হ'ব আপোনালোকৰ পৰা হ'ব, গতিকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব।